সরু মাছ, মোয়া মাছ লৈছো মই। এখিনি এতিয়া মই নিমখ দি ভালকৈ ধুম। ইয়াতে পেটটো গুচাবলৈ একোৱেই নাই। নিমখ অকণমান সৰহকৈ দি মই সৰহকৈ দিছোঁ, দি ভালকৈ হাতেৰে মোহাৰক। ডাঙৰ ডাঙৰ মাছৰ মুক্তিখনৰ পৰা অলপ কাটিছোঁ ঠোঁটবিলাক, আৰু বাকী সৰু মাছখিনি মই ভালকৈ নিমখ দি মোহাৰি লৈছোঁ। এইখিনি মই আজি কলপাতত দি পেলাই বনাম। কলপাতত মোহাৰোঁতে এনেকৈ 5 মিনিটমান লাহে লাহে মোহাৰি থাকিব, তেতিয়া মাছখিনি চাফা হ'ব। যিমান মোহাৰিব সিমানে চাফা হ'ব। এতিয়া এইটো মই ধুওঁ। মই একদম পূৰা টেপৰ তলত লৈ লৈছোঁ। এইখিনি ধুবলৈ সদায় কি কৰিব, এখন চালনী ল'ব, চালনী এখন ল'ব। চালনীত ধুবলৈ হ'লে ভাল, এইখানে পূৰা লেতেৰা পানীটো গ'লগৈ। এতিয়া আপুনি টেপৰ তলত তাক চাফা কৰি থাকক, যিমানেই ধুব সি সিমানেই চাফা হ'ব। তাৰ গণি গণি মাংস ধুবা মনে জানি, মাছ সদায় গণি গণি ধুব দিছে আগৰ পৰাই বুঢ়া লোকে। চাওক পানীখিনিও কি চাফা, চাফা পানী দিছে। চাওক এনেকৈ আপুনি আগত ধুই ল'ব মাছ। কলপাতটো ধুলে অকণমান ঘঁহি ঘঁহি ধুব। মাছখিনি দি ল'লোঁ। এতিয়া ইয়াতে মই দেখিছেনে 2টা নেমু পাত দিছোঁ মুখ, আৰু মই আদা নহৰু পিচি থৈছিলোঁ, তাৰ পৰা অলপ দিছোঁ। পিচা আদা নহৰু দিছোঁ, গলি যাব, মিলি যাব মাছৰ লগত। অলপ সৰিয়হৰ তেল। এতিয়া এইখিনি হাতেৰে ভালকৈ মোহাৰিব লাগিব নেমু পাতে সৈতে। নেমু পাতৰ যিটো মজা মাছত সোমাই যাব। ইয়াৰ সোৱাদেই সুকীয়া, বহুত সোৱাদ, বহুত টেষ্ট। এনেকৈ এনেকৈ কৰক, নেমু পাতকেইটা মাছৰ মাজত সুমুৱাই দিয়ক। এতিয়া এইটো মই মেৰিয়াই লৈছোঁ। এইটো মই মেৰিয়াই লৈছোঁ, এইটো মই বান্ধিম, বান্ধি ল'ম। তলৰ কলৰ থুৰৰ পৰা মই এডাল উলিয়াই লৈছোঁ, ইয়াক ভালকৈ এতিয়া বান্ধ এটা দিম। যিমান টানকৈ বান্ধিব মাছখিনি সিমানে ভালকৈ সিজিব। বান্ধাৰো কথা এটা আছে, এইটো দেখিছেনে হৈ গ'ল। মই এতিয়া এইটো খোলাত দি পেলাই সেকিম। আপুনি জুইটো দিব পাৰে ইচ্ছা কৰিলে, মই খোলাত দিম। ইয়াক দি দিলোঁ। এতিয়া এখন ঢাপনা মাটিৰে হৈ মাৰি দিছোঁ। 2টা ছাইড আপুনি 10 মিনিট 10 মিনিট হ'ব দিয়ক। এতিয়া এইটো ছাইড লুটিয়াই দিম। এইটো লুটিয়াই দিছে, মই কেঁচা জলকীয়া লগত দিয়া নাই। কেঁচা জলকীয়া কেইটামান মই ইয়াত টাৱাত দিছোঁ। এইকেইটা ধুনীয়াকৈ সিজি যাব, তাৰপিছতহে মই সানিম। ইয়াৰ সোৱাদটো অলপ বেলেগ হয়। কলৰ পাতটো পুৰি যাব দিব। এয়া পুৰি গৈছে জলকীয়াটো। চাওক মই যে দিছিলোঁ জলকীয়াকেইটা এনেকুৱা হ'ব, দেখিছেনে ইমান ধুনীয়া হয়। জলকীয়াবিলাক পুৰি যায় এটা চাইড, আৰু এইটো হৈ গ'ল, এইটো উল্টা চাইডটো পুৰি গৈছে, এয়া হৈ গ'ল। এতিয়া মই খুলি দেখাওঁ দেই। আগে মই জলকীয়াকেইটা চাইড কৰি লওঁ। কলপাত এটাতে মই জলকীয়াকেইটা চাইড কৰি থৈ লৈছোঁ। কলৰ পাতটো পুৰি গ'লে তাৰমানে হৈ গৈছে। এইকেইটা মই চাইড কৰি থৈ লৈছোঁ। এতিয়া এইটো মই খুলিম। এইডাল কাটি লওঁ, এইটো এতিয়া খুলি লৈছোঁ। দেখিছেনে সিজি গ'ল, ইমান ধুনীয়া সিজিছে যে চাওকচোন, পূৰা এটা গৰম গলি গৈছে। এতিয়া আপুনি নেমু পাতকেইটা আঁতৰাই দিয়ক। নেমু পাতকেইটা থাকিলে তিতা লাগিব। এইকেইটা চাইড কৰক, নেমু পাত চাইড কৰি তাৰপিছত আপুনি এইখিনি ভালকৈ
হাতে পিটিপি দিও, লগত এই জলকীয়াকেইটা দি দিব। জলকীয়াকেইটা দি পিটিকি চাটনিটো বনাওক হাতেৰে, ইমান সোৱাদ। গৰম আছে, মই এইখনত দিওঁতে হেৰি হৈ গৈছে, ভাঙি গৈছে। আৰু অকণমান ওপৰত দুটোপালমান সৰিয়হৰ তেল আৰু দিলোঁ। এতিয়া এয়া চাওক, এয়া হাতেৰে নিপিটিকোতেই এনেকুৱা হৈ গৈছে, একদম পূৰা গুড়া।